নমস্কাৰ বন্ধু বান্ধৱীসকল, এইটো ভিডিঅ'ত আমি হাই স্কুল টেটৰ ৰি-ইভেলুৱেশ্যনৰ ফুল প্ৰচেছৰ বিষয়ে আলোচনা কৰিম। বহুতে কমেণ্ট কৰি আছিল, বহুতে ফুল প্ৰচেছটো নাজানে, ময়ো ইমান দিন নাজানিছিলোঁ। কিন্তু বাইদেউ এজনীয়ে যিহেতু ৰি-ইভেলুৱেশ্যন কৰি আহিল, মই কমপ্লিট ইনফৰ্মেশ্যনটো লৈহে আপোনালোকক দিব বিচাৰিছোঁ। তো আপোনালোকে ভাল মন দি শুনিব। নাম্বাৰ ওৱানত আপোনাক এটা এপ্লিকেশ্যন লিখিব লাগিব, যিহেতু ৱেবছাইটত কোনো ধৰণৰ এপ্লিকেশ্যন এভাইলেবল নহয়। এপ্লিকেশ্যন নিজে লিখিব লাগিব, লিখি তাতে আপোনাৰ টেটৰ ডিটেইলছখিনি দিব লাগিব। ইয়াৰ লগতে আপোনাৰ 300 টকাৰ ড্ৰাফ্টটো কাটিব লাগিব, যিকোনো বেংকৰ পৰা কাটিলে হৈ যাব। আৰু লগতে আপোনাৰ যিটো এডমিট আৰু মাৰ্কশ্বীট আছে, এই জেৰক্স কপি তাৰ লগত এটাচ কৰি দিব লাগিব এপ্লিকেশ্যনৰ লগত। আৰু মাৰ্কছৰ কথা সুধিছিলে, মাৰ্কছটো আপোনাক মিনিমাম 55-55 বট পেপাৰত পাব লাগিব, 55-55 পাব লাগিব, তেতিয়াহ'লে আপুনি ৰি-ইভেলুৱেশ্যন কৰিব পাৰিব। যদি আৰু ইয়াৰ লগতে আপুনি যদি RTI কৰিব বিচাৰে, তেতিয়াহ'লে আপোনাক 10 টকাৰ এটা IPO দিব লাগিব, এটাচ কৰি দিব লাগিব। IPO অৰ্থাৎ ইণ্ডিয়ান পষ্টেল অৰ্ডাৰ, এইটো আপুনি ওচৰৰ পষ্ট অফিচত পাই যাব। এই গোটেইখিনি ডকুমেণ্টছ এটাচ কৰি আপোনালোকক RMSA অফিচত 30 দিনৰ ভিতৰত ছাবমিট কৰিব লাগিব। 30 দিন অৰ্থাৎ ৰেজাল্ট যিদিনা দিছে, ৰেজাল্টৰ পৰা 30 দিনৰ ভিতৰত জমা দিব লাগিব আপুনি যদি ৰি-ইভেলুৱেশ্যন কৰে। আৰু যদি RTI কৰিব বিচাৰিছে, তেতিয়াহ'লে 2 মাহৰ ভিতৰত দিব পাৰিব। তো এইখিনি আছিল মই যিখিনি ইনফৰ্মেশ্যন পাইছিলোঁ বাইদেউজনীৰ পৰা, মই আপোনালোকক দিলোঁ। আৰু কিবা যদি বুজি পোৱাত প্ৰব্লেম হয়, আৰু কিবা যদি ডিছকাশ্যন থাকে, তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু মোৰ চেনেলটোত যদি নতুন আছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই এনেকুৱা ধৰণৰ জব ৰিলেটেড ভিডিঅ' সদায় আপলোড কৰিয়ে থাকোঁ। থেংক ইউ।